Hello and welcome to our creations. Directorate of Higher Education Assam under student unique ID কাৰণে যেটো অনলাইন এপ্লিকেশন চলি আছে ইয়াৰ কাৰণে আপুনি এপ্লাই কেনেকৈ কৰিব এই সম্পূৰ্ণ প্ৰসেছটো মই আজি দেখুৱাই যাম ইউনিক আইডি যেটো এপ্লিকেশন চলি আছে ইউনিক আইডি কি হয় ইউনিক আইডি এইটো হৈছে DHE Directorate of Higher Education আসামৰ পৰা দিয়া এটা নোটিফিকেশন দিছে যাত মানে কোৱা হৈছে যে ষ্টুডেন্ট যিবোৰে তাৰমানে এডমিশন ল'ব এডমিশনটো হায়াৰ সেকেন্ডাৰী বা গ্ৰেজুৱেট বা মাষ্টাৰ ডিগ্ৰী হওক তেওঁলোকে যদি এডমিশন ল'ব খোজে তেওঁলোকৰ কাৰণে ইউনিক আইডি বনোৱা বহুত জৰুৰী হয় গতিকে ইয়াৰ কাৰণে আপুনি এপ্লাই কিদৰে কৰিব ইয়াৰ যেটো লিংক হয় মই ভিডিও ডেসক্ৰিপচনত দি দিছো তাতে যাই আপুনি এইখিনিলৈকে আহি পাব এইখিনিত আহাৰ পিছত তলফালে আহিব লাগিব তলফালে আহি তিনিটা অপচন আছে অফিশিয়াল নোটিফিকেশন ডাউনলোড অফিশিয়াল নোটিফিকেশন ইউনিক আইডি জেনাৰেট লিংক আৰু আছে অফিশিয়াল ওয়েবসাইট ইয়াতে মাজৰ যেটো অপশন আছে ইউনিক আইডি জেনাৰেট লিংক ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত এইটো অলপ লোড হ'ব লোডিং হোৱাৰ পিছতে চাওক এইটো ওয়েবসাইটটো খুলি গৈছে ইয়াতে DHE আসামৰ এইটো অনলাইন ৰেজিষ্ট্ৰেচন ফৰ ইউনিক আইডি জেনাৰেশ্যন ইয়াতে তিনিটা ষ্টেপত এইটো কৰিব লাগিব ফাৰ্স্ট কি কৈছে ৰেজিষ্টাৰ ইউৰ ইনফৰমেশ্যন টু জেনাৰেট দ্য ইউনিক আইডি ইউ মাষ্ট ফিল আপ দ্য ডাটা প্ৰপাৰলি এণ্ড কাৰেক্টলি ফাৰ্স্ট অফ অল ইউনিক আইডি জেনাৰেট কৰাৰ কাৰণে ৰেজিষ্ট্ৰেচনটো বহুত জৰুৰী হয় তাৰ পিছত এটা SMS দিয়া হ'ব আপুনি যেটো মোবাইল নম্বৰ দিব তাত আৰু তাৰ পিছত কৈছে দ্য ইউনিক আইডি শ্যাল বি ইউজড এট দ্য টাইম অফ এডমিশন টু ভেৰিয়াছ গভৰ্নমেণ্ট অৰ প্ৰভিন্সিয়েলাইজড কলেজেছ এণ্ড ষ্টেট ইউনিভাৰ্চিটিজ আণ্ডাৰ হায়াৰ এডুকেশ্যন আসাম এইটো জেনেৰেল কি কৈছে আসামৰ যিকেইটা হায়াৰ এডুকেশ্যনৰ কাৰণে ইউনিভাৰ্চিটি বা যিকোনো কলেজত এডমিশ্যনৰ কাৰণে এইটো ইউনিক আইডি বনাব পাৰিব ইয়াৰ লগতে এজন ষ্টুডেণ্টে মাত্ৰ এটা ইউনিক আইডি বনাব সো ইয়াতে কি কৈছে চাওক গো ফৰ ৰেজিষ্ট্ৰেশ্যন ইয়াতে গো ফৰ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ পিছত ইয়াতে ফাৰ্স্ট অফ অল পাৰ্সোনাল ইনফৰমেশ্যন দিব লাগিব ফাৰ্স্ট নেম মিডল নেম লাষ্ট নেম ফাদাৰ্ছ নেম মদাৰ্ছ নেম মোবাইল নম্বৰ ডেট অফ বাৰ্থ তাৰ পিছত জেন্ডাৰ ৰিলিজন আপুনি কোন ধৰ্মৰ হয় এইটো কাষ্ট লাগিব কাষ্ট ক্লিক কৰিলে চাওক জেনাৰেল OBC MOBC গোটেইখিনি আহিছে তাৰ পিছত ইয়াতে ষ্টেট অফ ডমিসাইল আসামে আছে ডিস্ট্ৰিক্ট এতিয়া এক্সামিনেশ্যন এণ্ড কোৰ্স ইনফৰমেশ্যন সিকিং এডমিশন ফৰ যদি আপুনি হায়াৰ সেকেন্ডাৰী এডমিশন ল'ব HS মাৰি দিলে হ'ল যদি ডিগ্ৰীত তেন্তে UG আৰু যদি মাষ্টাৰ ডিগ্ৰীত এডমিশন ল'ব PG মাৰিলে হ'ল তাৰ পিছত আছে সিকিং এডমিশন ইয়াৰ অৰ সেমিস্টাৰ কোনটো ইয়াৰ বা সেমিস্টাৰত আপুনি এডমিশন ল'ব এইটো এইখিনি পুৰা কৰিলে আহি যাব তাৰ পিছত লাষ্ট এক্সামিনেশ্যন পাছ আপুনি কোনটো এক্সাম পাছ কৰিছে এইটো গতিকে এইদৰে আপোনাৰ এই গোটেইখিনি ইনফৰমেশ্যন দিব লাগিব আৰু লাষ্ট আহিব বেংক একাউণ্ট ডিটেইল ইয়াতে বেংক একাউণ্ট হোল্ডাৰ নেম আপুনি কোনটো বেংক আপোনাৰ একাউণ্ট আছে সেই বেংক একাউণ্টত আপোনাৰ নাম কি আছে সেইটো দিব লাগিব তাৰ পিছত বেংক একাউণ্ট নম্বৰ IFSC কোড এইখিনি দিয়াৰ পিছত ইয়াতে টিক মাৰি দিব লাগিব মাৰি সাবমিট গতিকে মই মোৰ যিখিনি ইনফৰমেশ্যন আছে এইখিনি দি আছো দিয়াৰ পিছত চাওক মই ৰেজিষ্ট্ৰেচনটো কৰি আছো এতিয়া গোটেইখিনি ইনফৰমেশ্যন দিলো কিন্তু ইয়াতে চাওক এটা বস্তু দিছে ৰেজিষ্ট্ৰেচন নম্বৰ লাষ্ট এক্সাম পাছড এটা যদি ক্লিক কৰো কেইটামান অপচন ইয়াতে আহি যাব চাওক ইয়াতে কোৱা হৈছে আপুনি যেটো এক্সাম লাষ্ট এক্সাম দিছে ইয়াৰ ৰেজিষ্ট্ৰেচন নম্বৰ যদি আপুনি হায়াৰ সেকেন্ডাৰী দিছে তেন্তে আপোনাৰ হায়াৰ সেকেন্ডাৰী ৰেজিষ্ট্ৰেচন হ'ব যদি আপুনি এবাৰ থাৰ্ড সেমৰ কাৰণে এডমিশন ল'ব তেন্তে সেকেন্ড সেমৰ ৰেজিষ্ট্ৰেচন নম্বৰ যদি আপুনি BA BSc BCom বা যিকোনো ডিগ্ৰীৰ ফিফথ সেমত এডমিশন ল'ব তেন্তে ফৰ্থ সেমৰ সেইটো ডিগ্ৰীৰ ৰেজিষ্ট্ৰেচন নম্বৰটো দিব লাগিব গতিকে এইটো দিতে অলপ সাৱধান হৈ দিব এতিয়া মোৰ গোটেইখিনি ইনফৰমেশ্যন ইয়াতে দিয়া হ'ল তাৰ পিছত এতিয়া ইয়াতে টিক কৰিব লাগিব টিক কৰাৰ পিছত সাবমিট মাৰিব লাগিব এটা চাওক সাবমিট মাৰিলে গৈছে কনফাৰ্ম এইটো কনফাৰ্ম থাকিলে ইয়াতে গৈছে যদি আপুনি এবাৰ কনফাৰ্ম মাৰে তেন্তে কোনো ধৰণৰ মডিফিকেশ্যন এলাউ নকৰে ইয়াতে ইয়েছ মাৰিব লাগিব কনফাৰ্ম মাৰি ইয়েছত মাৰি দিলে তাৰ পিছত চাব এইটো নতুন এটা সাইট খুলিলে এইটো সাকসেস হ'ল ৰেজিষ্ট্ৰেচনটো সাকসেস হৈছে এতিয়া OTP এটা দিব আপোনাৰ মোবাইলত তাৰ পিছত চাওক কি কৈছে কংগ্ৰেচুলেশ্যনছ ইউ হেভ ৰেজিষ্টাৰ্ড সাকসেসফুলি প্লিজ ফাইণ্ড বিলো দ্য ইউনিক আইডি আপুনি ইয়াতে ইউনিক আইডি আহিছে এইটো ডাউনলোড একনলেজমেণ্ট ইয়াতে ক্লিক কৰিব লাগিব তাৰ পিছত ইয়াতে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আহিছে এইটো প্লিজ ডাউনলোড দ্য একনলেজমেণ্ট এণ্ড লগ আউট ইয়াতে ডাউনলোড একনলেজমেণ্টত মাৰিব লাগিব তাৰ পিছত লগ আউট কৰিব লাগিব সো ডাউনলোড একনলেজমেণ্টত মাৰি দিলো মোৰ একনলেজমেণ্ট আহি গ'ল ইউনিক আইডি ইয়াতে গোটেইখিনি দেখাব মোৰ ইউনিক আইডি হৈ গ'ল এতিয়া আপোনালোকে এইটো প্ৰসেছ ফলো কৰি ইউনিক আইডি বনাই দিব পাৰে এইটো চাওক ইউনিক আইডি
সো এইদৰে ইউনিক আইডি বনাব পাৰে এই বিষয়ে মই আপোনালোকক কৈ দিলোঁ যদি ভিডিওটো ভাল লাগি থাকে লাইক কৰক সাবস্ক্ৰাইব কৰক চেনেলটো আৰু যিমান ফ্ৰেণ্ডছ আছে তেওঁলোকৰ লগত এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিয়ক সো ইয়াৰ যেটো অফিচিয়েল ওয়েবসাইট লিংক আছে এই লিংকটো মই ভিডিও ডেসক্ৰিপশ্যন দি দিছোঁ তাতে যাই এইখিনি ষ্টেপ ফলো কৰি আপুনি ইউনিক আইডিটো বনাব পাৰে আজিৰ ভিডিও ইমানতে সমাপ্ত কৰিছোঁ থ্যাংক ইউ ফৰ ওয়াচিং দ্য ভিডিও হ্যাভ এ গ্ৰেট ডে